My dear student and viewers, my NB education channel to learn Hokoluke Adorn Itanisho. Azure video to my Navodaya Vidyalay entrance for cut classics or Ahibopora Kitaman Gonitor Homadan Loisu Gotikebola video to Ami Arambo Kuru. পোন প্রথমতে 1 নম্বৰ অংকটো আমি আলোচনা কৰোঁ প্ৰথম কৈছে ৰমেনে নিজৰ মাহিলি দৰমহাৰ 8 ভাগৰ এক অংশ তেওঁ মাহত যিমান দৰমহা পায় তাৰ 8 ভাগ কৰি এক ভাগ হাসিব পাৰে হাসে কিমান 8 ভাগ কৰি এক ভাগ যদি তেওঁ মাহে 300 টকাকৈ হাসিব পাৰে মাহে 300 টকা অংশ হিচাপে 8 ভাগৰ এক আকু গুট হিচাপে 300 টকা গতিকে 8 ভাগৰ 1 আৰু 300 সমান সমান বুলি কৈ সমান সমান এটো অংশ হিচাপত কৈছে আৰু এটো টকা হিচাপত কৈছে গতিকে যদি 8 ভাগ কৰি এভাগ আছে 8 ভাগ কৰি এভাগ আছে হে এভাগটো 300 টকাৰ সমান মানে কি তেওঁ 300 টকা আছে গতিকে তেওঁ মাহিলী দৰমহাটো কেভাগ কৈছিল 8 ভাগ গতিকে এক ভাগত যদি 300 টকা হয় আন ভাগত কিমান হ'ব 2400 3 আন গুণ 24 গতিকে এই আনসারটো হ'ব 24 কৰি আমি চাব নালাগে কাৰণ আমি যেহেতু সময় নাপাম গতিকে আমি কৰিবলৈ যাওঁতে বহুত সময় লাগিব এতিয়া আমি আন ভাগৰ 3 অংশ আছে আন ভাগৰ 3 অংশ 300 টকাৰ সমান গতিকে আন ভাগৰ 3 সমান 300 এনেকে বহুত ধৰণে আমি অংকটো কৰিবলৈ যাওঁতে বহুতখিনি সময় লাগিব গতিকে আমি মনতে উলিয়াই পেলাম 8 ভাগ কৰি 3 ভাগ আছে গতিকে হিসাব টকাটো 300 যদি হয় গতিকে 1টো মানে 3 1 অংশ মানে 3 গতিকে 8 অংশ কিমান 300 পূৰণ 8 সমান কিমান 2400 হয় নহয় 2400 এটো হল উত্তৰ এটো 2400 হৈ গ'ল গতিকে আমি কিছুমান মনতে ভাবি পেলাই অংকখিনি কৰিব লাগিব মনতে উলিয়াব লাগিব এটা তাৰ পিছৰ অংকটো চোৱা দেখিবলৈ বহুত টান কিন্তু আমি যদি বুজি পাওঁ তেতিয়াহ'লে বহুত সহজ গতিকে তেনেকুৱা কিছুমান অংকই মই তোমালোকলৈ লৈ আহোঁ গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাৰ ফলত তোমালোকে উপকৃত হ'ব পাৰিবা বুলি মই ভাবোঁ দুই নম্বৰটো কৈছে এটা পুথিভঁৰালত এখন কিতাপ ঘূৰাই দিয়াত পলম হ'লে প্ৰথম দিনত কিমান দিয়ে ইয়াৰ মনত ৰখা প্ৰথম দিনত 10 পইচা লয় 0.10 টকা মানে 10 পইচা প্ৰথম দিনত আৰু যদি এদিনৰ বেছি হৈ যায় তাৰ পিছৰ কেইদিনত 5 পইচাকৈ লয় বুলি কৈছে এয়া আৰু বাকী কেইদিনত 5 পইচাকৈ জৰিমনা ভৰিবলগীয়া হয় 5 পইচা মানে কি 0.05 টকা মানে কি 5 পইচা তে যদি এজন পহুয়ে 0.65 মানে 65 পইচা টকা 65 পইচা তেওঁ ফাইন হিচাপে দিলে ঘূৰাই দিলে এটা কৈছে তেওঁ কিতাপখন ঘূৰাই দিয়াত কিমান দিন পলম হলি কৰিলে এতিয়া আমি সেই 65 পইচাটোক লৈ আমি অংকটো কৰিব লাগিব আমি টকাটো উঠাই দিলোঁ 65 পইচালৈ গুচি গ'লোঁ এতিয়া 65 পইচাটোক লৈ আমি অংকটো কৰিম মনতে উলিয়াম প্ৰথম দিনত 10 পইচা লয় গতিকে 65ৰ পৰা 10 বিয়োগ কৰি দিয়া মনতে 55 ন 55 5ৰ পৰা 0 গ'ল থাকিলে 6ৰ পৰা 5 গ'ল থাকিলে 55 এতিয়া এদিনত পিছৰ এদিনত কিমান 5 পইচা গ'ল লয় গতিকে 55ক 5ৰ হৰণ দিয়া 5ৰ হৰণ দিয়া 5 11 55 এটো 11 এটো 11 আৰু এই এদিন গতিকে 12 দিন হ'ল নাই এটো 12 দিন গতিকে উলিয়াবলৈ বহুত সহজ আমি এইকেইটা এইখিনি নকৰাকৈ আমি উলিয়াবলৈ চাওঁ 65 পইচা দিলে জৰিমনা গতিকে আমি গম পাইছিলোঁ যে প্ৰথম এদিনত 10 পইচা লয় গতিকে 10 পইচা ইয়াৰ পৰা মাইন বিয়োগ কৰি লৈ ল'লোঁ লৈ লোৱাৰ লগে লগে 10 পইচা বিয়োগ কৰি ল'লোঁ মানে এদিন বিয়োগ কৰি ল'লোঁ একদিন আৰু কিমান 10 পইচা 10 পইচা এনেকৈ লিখিব গ'ল এদিনত 10 পইচা গ'ল তাৰপিছত আমাৰ ৰৈ আছে কিমান 55 পইচা গতিকে 55 পইচা হোৱাৰ লগে লগে 5ৰ হৰণ দিব লাগিব এদিনত 5 পইচাকৈ লয় পিছৰ এদিনত গতিকে 5ৰ হৰণ দিয়াৰ লগে লগে কিমান হ'ল 11 দিন হ'ল নে নাই
পাঁচপন্ন পইচা 11 দিন গতিকে 11 আৰু এক কিমান দিন 12 দিন ইয়া 12 দিন আইভাগে কিমান হ'ল 65 পইচা হৈ গ'ল ইয়া সৰি 65 পইচা মিলে না নাই মিলে গ'ল 12 দিন এই ধৰণে আমি অংকখিনি কৰিবলৈ যত্ন কৰিব লাগিব মানে আমি যেহেতু আমি এটা কম্পিটিটিভ এক্সাম দিবলৈ গৈ আছো গতিকে আমাৰ অংকৰ যিবিলাক ধাৰণা এইটো মনতে থাকিব লাগিব আমি মনতে খুব সহজতে উলিয়াবলৈ পাৰিব লাগিব আচ্ছা এইটো হ'ল নিশ্চয় তোমালোকে অংকটো বুজি পাইছা আৰু সহজ কৰি মই বুজাই দিয়াত হয়তো তোমালোকে উপকৃত হ'ব পাৰিবা মই ভাবিছোঁ তোমালোকে অংকটো খুব সুন্দৰভাৱে বুজি পাইছা এনেকুৱা ধৰণৰ অংক আহিলে তোমালোকে কৰিবলৈ সক্ষম হ'বা এতিয়া আমি পিছৰ অংকটোলৈ যাওঁ পিছৰ অংকটোতো সেই ধৰণে দিছে চোৱা এটা 40 মিটাৰ দীঘল কাপোৰৰ থানৰ 8/5 অংশ বিক্ৰী কৰা হ'ল বিক্ৰী কিমান কৰিলে 8/5 অংশ আৰু থান আছিল কিমান 40 মিটাৰ দীঘল গতিকে 40 মিটাৰক 8 ভাগ কৰিছে কৰি 5 ভাগ বিক্ৰী কৰিছে এতিয়া কিমান বাকী থাকিল বিক্ৰী কৰাটো উলিয়াই দিলে বাকী থকাটো ওলাই গ'ল গতিকে আমি ইয়াক কৈছোঁ প্ৰয়োজন মনতে উলিয়াম 8 ভাগ কৰিছে ন 8 ভাগৰ 5 ভাগ বিক্ৰী কৰিলে মানে কি 8 ভাগ কৰিছে গতিকে 8 ভাগ কৰিলে 40ক 8 হৰণ দিয়া 5 কৈ পৰিলে এভাগত 40 হৰণ 8 8 5 গুণ 40 এয়া তোমালোকে এইবিলাক অংক কৰিছা গতিকে কিমান হ'ল 1 ভাগত 5 কৈ পৰিলে ন গতিকে 1 ভাগত যিহেতু 5 কৈ পৰিলে গতিকে 5 ভাগ কি কৰিছিলে বিক্ৰী কৰিছিলে গতিকে 1 ভাগত 5 হ'লে 5 ভাগত কিমান 5 পূৰণ 5 সমান কিমান 25 তাৰমানে 25 মিটাৰ তেওঁলোকে বিক্ৰী কৰিলে কেইমিটাৰ বিক্ৰী কৰিলে 25 মিটাৰ আৰু কাপোৰ আছিল কিমান 8 ভাগ হয় নহয় গতিকে 5 আঠ গুণ 40 চল্লিছৰ পৰা 25 বিয়োগ হ'ল তেতিয়াহ'লে কিমান থাকিলে 15 নহয় জানো 15 40 বিয়োগ 25 10ৰ পৰা 5 গ'ল থাকিল 5 ইয়াৰ পৰা 3 3ৰ পৰা 2 গ'ল থাকিলে 15 মিটাৰ গতিকে এইটো উত্তৰ গটো 15 মিটাৰ গটো 15 মিটাৰ হ'ল নিশ্চয় বুজি পালা পোনপ্ৰথম আমি কি কৰিম 8 ভাগ কৰিছে গতিকে 1 ভাগত 5 কৈ থাকিলে নাই 40 মিটাৰ আছিলে তাক 8 ভাগ কৰি 5 ভাগ বিক্ৰী কৰিলে 8 ভাগ কৰিছে গতিকে 8 40ক আমি হৰণ দিওঁ 8 5 গুণ 40 1 ভাগত 5 মিটাৰকৈ পৰিলে গতিকে কাপোৰ আছিলে 40 মিটাৰ গতিকে 5 ভাগ বিক্ৰী কৰিলে 5 ভাগ হ'লে 1 ভাগত যদি 5 কৈ পৰে 5 ভাগত কিমান হ'ব 5 আৰু 5 পূৰণ দিব লাগিব 25 গতিকে 25 যিহেতু 25 মিটাৰ বিক্ৰী কৰিলে বাকী থাকিল কিমান গতিকে 40ৰ পৰা 25 বিয়োগ দিয়া গতিকে আমি কি কৰিম 40ৰ পৰা 25 বিয়োগ দিয়া মানে কিমান থাকিল 15 মিটাৰ এইটো 15 মিটাৰ 15 মিটাৰ আচ্ছা আমি তাৰপিছৰ অংকটোলৈ যাওঁ কি কৈছে 5 কিলোগ্ৰাম 8 হেক্টৰগ্ৰাম এতিয়া গোটেই উত্তৰকেইটা গ্ৰামত দিয়া আছে চোৱাচোন কিলোগ্ৰাম আৰু হেক্টৰগ্ৰাম ন 5 কিলোগ্ৰাম এতিয়া 5 কিলোগ্ৰামটো আমি গ্ৰামত নিওঁ গতিকে আমি জানো 1000 গ্ৰামে 1 কিলোগ্ৰাম 1000 গতিকে 5 কিলোগ্ৰামটোত 5000 আছে কিমান আছে 5000 গ্ৰাম আছে তাৰপিছত 8 হেক্টৰগ্ৰাম গতিকে এই 8 হেক্টৰগ্ৰামত কিমান গ্ৰাম আছে সেইটো জানিবলৈ আমি কি কৰিম গ্ৰামৰ পৰা হেক্টৰগ্ৰামলৈ মাতাচোন মিলি চেণ্টি ডেচি গ্ৰাম গ্ৰাম ডেকা হেক্টৰ মানে 100 গ্ৰামে 1 হেক্টৰগ্ৰাম গতিকে 100 গ্ৰামে 1 হেক্টৰগ্ৰাম গতিকে 8 হেক্টৰগ্ৰামত কিমান থাকিব 800 গ্ৰাম গতিকে যোগ দিয়া লৈ ল'লে কিমান হ'ল 5800 গ্ৰাম উত্তৰ হ'ল এইটো ঘৰটো 5800 গ্ৰাম বুজি পালানে বাৰু 5 কিলোগ্ৰামটো আমি কি কৰিলোঁ 5 কিলোগ্ৰাম আমি গ্ৰামত লৈ গ'লোঁ 5000 আৰু হেক্টৰগ্ৰামো গ্ৰামলৈ নিলোঁ 1 হেক্টৰগ্ৰামত 100 গ্ৰাম থাকে 1 হেক্টৰগ্ৰামত 100 গ্ৰাম 100 গ্ৰামে 1 হেক্টৰগ্ৰাম তাৰমানে গ্ৰামৰ পৰা হেক্টৰগ্ৰামলৈ ঘৰ 3 ঘৰ গ্ৰাম ডেকা হেক্টৰ গ্ৰাম ডেকা হেক্টৰ কিলোগ্ৰাম এয়া কিলোগ্ৰামলৈ ঘৰ 4 ঘৰ 4 ঘৰ হ'লে 1000 3 ঘৰ হ'লে 100 এয়া
গটিকে 100 গ্রাম আছে হেক্টোগ্রাম তে 8 হেক্টোগ্রাম দিছে গটিকে 800 এটা গাল নিশ্চয় বুঝি পাইছা তার পিছত লৈ যাও তার পিছত দিছে 0.5 মিটারক মিলিমিটারত প্রকাশ করা 0.5 মিটার কি হলো নিব দিছে মিলিমিটার এটা মিটার যেটা প্রকাশ কইব মিটারৰ পিছৰ খিনি হল মিলিমিটার তার আগৰ খিনি হল মিটার গৰি ইয়াতে 0.5 যেতিয়া মিটার আৰু মিলিমিটাৰ দশমিকে প্রকাশ কৰে তেতিয়া কি হয় আমি জানো 1000 মিলিমিটারে 1 মিটার 1000 মিলিমিটার মিলিমিটার সমান 1 মিটার এটা 1 মিটার থাকিব লাগে 1000 হ'ব লাগে আৰু দশমিক যেতিয়া প্রকাশ কৰিম তেতিয়া কি হয় দশমিকৰ ঘৰ তিনটা অংক থাকে এটা তিনটা অংকৰ আছিলে কিন্তু ডি দিয়া নাই ইয়াতে শূন্য দুটা আছে মানে শূন্য দুটা মিলিমিটাৰ ঘৰ তিনি ঘৰ থাকিব দশমিকত প্রকাশ কৰি দেখালে গতিকে এইটো হ'ব মিলিমিটাৰ 500 এটো 5 মিলিমিটাৰ নহয় 500 মিলিমিটাৰ এটো উত্তৰ হ'ল 500 মিলিমিটাৰ হ'লনে 500 মিলিমিটাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় আজি যিকেইটা অংক মই আলোচনা কৰিলোঁ এই অংককেইটা নিশ্চয় তোমালোকে বুজি পাইছা আৰু এনেকুৱাবিলাক টিক্স লৈ পেলাই মই তোমালোকৰ ওচৰত আহোঁ বিভিন্ন ধৰণৰ চ'ৰ্চৰ পৰা মই অংকখিনি গোটাই লৈ তোমালোকৰ ওচৰত আহোঁ যাতে তোমালোক উপকৃত হ'ব পাৰা আৰু লগে লগে ময়ো যাতে তোমালোকৰ সহায়তে আগবাঢ়ি যাব পাৰোঁ গতিকে তোমালোকে যদি মোৰ চেনেলটোত প্ৰথম আহিছা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু যিসকলে ছাবস্ক্ৰাইব কৰিছা ইতিমধ্যে তোমালোকেও তোমালোকৰ লগ বন্ধুৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও ছাবস্ক্ৰাইব কৰি ইয়াত থকা ভিডিঅ'সমূহৰ পৰা তেওঁলোকে কিছু কথা শিকিব পাৰে গতিকে পৰৱৰ্তী এটা ভিডিঅ'ত আকৌ এনেকুৱা ধৰণৰ অংকখিনি লৈ আহিম যাতে তোমালোক সকলোৱে নৱোদয় এণ্ট্ৰেঞ্চ পৰীক্ষাত তোমালোকে কৃতকাৰ্যতা লাভ কৰিব পাৰা তাৰ কামনা কৰি মই আন এটা ভিডিঅ' লৈ আহিম গতিকে সেই সময়লৈ তোমালোকৰ পৰা আকৌ লগ হোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ।